মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰো সকলে ভালে আছা আজি আকৌ তোমালোকৰ ভাবে এটি নতুন ভিডিঅ' লৈ আহিলো আজিৰ ভিডিঅ'টোত আলোচনা কৰিম ভাৰ ইয়াৰ আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিছিলোঁ টেন্স কিছুমান ছাত্ৰ-ছাত্ৰীয়ে কৈছিল যে ছাৰ আমাক ভাবৰ বিষয়ে এটা ভিডিঅ' বনাই দিয়ক সেইসকল ছাত্ৰ-ছাত্ৰীৰ ভাবে আজিৰ ভিডিঅ'টো তো বেছি কথা নকৈ আৰম্ভ কৰো আমাৰ আজিৰ ভিডিঅ' চোৱা প্ৰথমতে দিয়া আছে ভাৰ ভাৰ তিনিটা টাইপত থাকে অর্থাৎ তিনিটা ভাগত থাকে প্রেজেন্ট পাস্ট এন্ড পাস্ট পার্টিসিপল ভাগ কই দিয়ার লগতে তোমালোকক অসমীয়া উচ্চারণ বিলাক কই দিম যেনে কো ধরা রাইস রাইস মানে হল উঠা এরোস মানে উঠিছিল রিসেন মানে উঠিব প্রেজেন্ট ফর্ম অর্থাৎ উঠা পাস্ট ফর্ম উঠিছিল অতীতত হৈ গৈছে আর পাস্ট পার্টিসিপল ফর্ম হল ভবিষ্যতত হব এরেসেন অর্থাৎ উঠিব তারপিছত চোৱা আক্স মানে সোধা আক্সট মানে সুধিছিল আক্সট মানে সুধিব এটাম্প প্রচেষ্টা চলোৱা এটাম্পটেড প্রচেষ্টা চলাইছিল এটাম্পটেড প্রচেষ্টা চলাব এৱাক মানে হাৰ পোৱা এৱাক মানে হাৰ পোৱা এৱক হাৰ পাইছিল এৱক মানে হাৰ পাব এভাইড মানে বাস কৰা এবৰ্ট বাস কৰিছিল এবৰ্ট মানে বাস কৰিব বাৰ্ক বাৰ্ক মানে ভুকা কুকুৰে যে ভুকি থাকে বাৰ্ক মানে বুকা বাৰ্ক বুকিছিল বাৰ্ক বুকিব বি এম ইচ আৰ হয় বা হোৱা বুজায় ৱাছ মানে হ'ল হৈছিল বিন মানে হ'ব বেয়াৰ মানে সহ্য কৰা বৰ সহ্য কৰিছিল বন সহ্য কৰিব বিট মৰিওৱা বিট মৰিওৱা বিট মৰিয়াইছিল বিটেন মৰিয়াব বিকাম হোৱা বিকাম হোৱা বিকেম হৈছিল বিকাম হ'ব তাৰপিছত চোৱা ব্লো ফুৱা ব্লো ফুৱা ব্লে ফুৱাইছিল ব্লোন ফুৱাব তাৰপিছত চোৱা বিগিন আৰম্ভ কৰা বিগিন আৰম্ভ কৰা বিগাইন আৰম্ভ কৰিছিল বিগুণ আৰম্ভ কৰিব বেণ্ট মানে ভাঁজ লগা বেণ্ট মানে ভাঁজ লগোৱা বেণ্ট বাস লগাইছিল বেণ্ট বা বেণ্টেড বাস লগাব বাইট মানে কামুৰোৱা বাইট মানে কামুৰোৱা বিট কামুৰাইছিল বিটেন মানে কামুৰাব বিট মানে কামুৰাব দিব পাৰা তোমালোকে তাৰপিছত চোৱা ব্ৰিক মানে ভঙা ব্ৰক ভাঙিছিল ব্ৰকেন ভাঙিব ব্ৰিং অনা ত্ৰট ব্ৰিং ব্ৰত চৰি ব্ৰিং মানে অনা ব্ৰত মানে আনিছিল ব্ৰত মানে আনিব তাৰপিছত চোৱা বোল্ট বোল্ট মানে সজা বোল্ট সাজিছিল বোল্ট মানে সাজিব বাই মানে কিনা বাই মানে কিনা বট বাই বট বাই মানে কিনা বট মানে কিনিছিল বট মানে কিনিব তাৰপিছত চোৱা বাৰ্ণ মানে পোৰা বাৰ্ণ পোৰা কিবা এটা বস্তু পুৰি পেলোৱা বাৰ্ণ পোৰা বাৰ্ণ পোৰা বাৰ্ণ কি আছে বাৰ্ণ পুৰিছিল বাৰ্ণ পুৰিব তাৰপিছত চোৱা কল মানে মাতা আমি সকলোৱে জানো কল কৰা বুলি যে কৈ থাকোঁ কল মানে মতা কল্ট মানে মাতিছিল কল্ট মানে মাতিব তাৰপিছত চোৱা কেন মানে পৰা বা সক্ষম হোৱা কেন মানে কিবা এটা কাম কৰিব পৰা বা সক্ষম হোৱা উট মানে পাৰিছিল উট মানে পাৰিব তাৰপিছত চোৱা কেষ্ট কেষ্ট মানে নিক্ষেপ কৰা কেষ্ট নিক্ষেপ কৰিছিল কেষ্ট মানে নিক্ষেপ কৰিব তাৰপিছত চোৱা কেচ কেচ মানে ধৰা কট ধৰিছিল কট ধৰিব কাম মানে অহা কাম মানে অহা কেম আহিছিল কাম আহিব তাৰপিছত চোৱা কষ্ট মানে খৰচ কৰা টকা পইচা ভাগ বজাৰত লৈ গৈ খৰচ কৰা বা কিবা কি কিনা তাক কৈ খৰচ কৰা কষ্ট খৰচ কৰা কষ্ট খৰচ কৰিছিল কষ্ট খৰচ কৰিব ক্ৰাই মানে কন্দা বা চিঞৰা কন্দা ক্ৰাই মানে কন্দা ক্ৰাই কান্দিছিল ক্ৰাই কান্দিব কুক মানে ৰন্ধা কক মানে ৰান্ধিছিল কক মানে ৰান্ধিব তো মাই ডিয়াৰ ষ্টুডেণ্টছ আজিলৈকে এইখিনিয়ে তোমালোকৰ যদি আৰু ভাৱৰ প্ৰয়োজন হয় তেনেহ'লে কমেণ্টত লিখি দিবা ধন্যবাদ